কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে যি বক্তব্য দাঙি ধৰিছে কলিকতাত সেই বক্তব্যক আমি তীব্ৰ নিন্দা কৰিছোঁ অমিত শ্বাহ ডাঙৰীয়াই যি বক্তব্য প্ৰদান কৰিছে যে কা ভাৰতত বলবৎ কৰা হ'ব কোনেও বিজেপিক কা বলবৎ কৰিবলৈ বাধা দিব নোৱাৰে আমি তাক তীৱ নিন্দা কৰিছোঁ আৰু এই বক্তব্যক আমি হিতলাৰী বক্তব্য বুলি প্ৰকাশ কৰিব খুজিছোঁ আমি সকলোৱে জানো যে কা যদি বলবৎ হয় তেতিয়াহ'লে বিপদ হ'ব তিনিখন ৰাজ্যৰ তিনিওখন ৰাজ্যৰ বিপদ হোৱাৰ সম্ভাৱনা আছে এখন পশ্চিমবংগ এখন ত্ৰিপুৰা আৰু এখন অসম কিন্তু পশ্চিমবংগই ইতিমধ্যে কৈ দিছে যে তাত কা বলবৎ কৰিবলৈ নিদিয়ে গতিকে তালৈ বিদেশী যাব নোৱাৰে আনহাতে ত্ৰিপুৰাত মানুহ যাবৰ কাৰণে জেগা নাই তাত ছিক্স ছেডুল এৰিয়া ছিক্স ছেডুল এৰিয়াত কোনো বিদেশী সোমাব নোৱাৰে তাত জনজাতিসকলৰ কাৰণে সংৰক্ষিত আৰু বাকী যিটো এৰিয়া আছিলে সেই এৰিয়াটো আপোনালোকে সকলোৱে জানে যে ইতিমধ্যে ইমান মানুহ হৈ গ'ল যে তাত নতুন মানুহ অহাটো সম্ভৱ নহয় তেতিয়াহ'লে বাকী থাকিলে কেৱল অসম অসমত আমি সকলোৱে জানো এতিয়া আজিৰ দিনটোত হিন্দু বাংলাদেশী বাংলাদেশীৰে বিদেশী নাগৰিক আজিৰ দিনটোত অসমত পোন্ধৰৰ পৰা বিছ লাখ আছে নাগৰিক তো এন আৰ চিটো সেই বক্তব্য সেই এন আৰ চিটো তাৰ ৰিফ্লেকশ্যন হৈছে আপোনালোকে সকলোৱে জানে এঘাৰ বাৰ লাখ হিন্দু বেংগলী ইয়াতে এন আৰ চিত বিদেশী ৰূপে প পৰিগণিত হৈছিল আপোনালোকে সকলোৱে জানে বহুত মানুহে এন আৰ চিত নাম অন্তৰ্ভুক্তও কৰা নাছিল গতিকে যদি কাইলৈ কা বলবৎ হয় তেতিয়াহ'লে প্ৰথম কথা যে অসমত পোন্ধৰৰ পৰা বিছ লাখ যি হিন্দু বাংলাদেশী নাগৰিক আছে বিদেশী নাগৰিক আছে তেওঁলোকে লগে লগে নাগৰিকত্ব লাভ কৰিব দ্বিতীয় বস্তুটো হ'ল যে আপোনালোকে সকলোৱে যাতে বাংলাদেশত এক কোটি সত্তৰ লাখ হিন্দু বেংগলী লোক আছে যদি কালি কাই বলবৎ হৈ যায় তেতিয়াহ'লে বাংলাদেশৰ পৰা ক'লৈ আহিব পশ্চিমবংগলৈ আহিব নোৱাৰে তেওঁলোকে নিদিয়ে ত্ৰিপুৰাই তেওঁলোকক জাগাই নাই অসমলৈকে বেছিভাগ আহিব তেতিয়াহ'লে এক কোটি সত্তৰ লাখ মানুহ অহাৰ আশংকাই মই গোটেইখিনি মানুহ আহিব বুলি কোৱা নাই অহাৰ আশংকাই দেখা দিব আৰু তাৰ ফলস্বৰূপে অসমৰ তিনি কোটি মানুহৰ ওপৰত যদি এক কোটি সত্তৰ লাখ জৌব্বিছ লাখ এক কোটি নব্বৈ লাখ মানুহৰ বুজা পৰে তেতিয়াহ'লে অসমীয়া মানুহ ক'ত জীয়াই থাকিব আপোনালোকে নিজে ভাবক গতিকে কোনো পদ্ধ আমি কা বলবৎ হ'বলৈ দিব নোৱাৰোঁ আমি যুঁজিম দৰকাৰ হ'লে আকৌ আন্দোলনত নামিম কিন্তু কা কেতিয়াও অসমত বলবৎ কৰিবলৈ নিদিওঁ অসমীয়াই কা বলবৎ কৰি অসমত কোনো বিদেশী হিন্দু মুছলমান খ্ৰীষ্টান জৈন বৌদ্ধ শিখ যি ধৰ্ম যি জাতিৰে নহওক লাগিলে কোনো বিদেশীক আৰু নতুনকৈ এজনকো গ্ৰহণ কৰিব নোৱাৰোঁ এইটো স্পষ্ট কৰি দিছোঁ দ্বিতীয় কথাটো হ'ল যে অমিত শ্বাহ ডাঙৰীয়াই কৈছে যে অসমত পশ্চিমবংগত তেওঁ ঘোষণা কৰিছে যে অসমৰ আন্তঃৰাষ্ট্ৰীয় বৰ্ডাৰ চিল কৰা হ'ল ক'ত অসমৰ আন্তঃৰাষ্ট্ৰীয় বৰ্ডাৰ চিল হ'ল কওকচোন দুহেজাৰ চৈধ্য চনৰ পৰা একেটা কথা কৈ আছে তেওঁলোকে যে ভাৰত আৰু বাংলাদেশৰ অসমৰ অংশটো তেওঁলোকে চিল কৰি পেলালে মিছা কথা কৰিমগঞ্জ টাউনৰ ভিতৰত আজিৰ দিনটোতো থ্ৰী পইণ্ট ছেভেন কিলোমিটাৰ তিনি দশমিক সাত কিলোমিটাৰ এতিয়ালৈকে উন্মুক্ত কৈ আছে ৰাজনাথ সিঙে আহি নিজে মিটিং কৰিলে তাৰপাছতো তেওঁলোকে এতিয়ালৈকে বৰ্ডাৰ চিল কৰিব পৰা নাই আৰু গাঁও অঞ্চলতো তেনেকুৱা ধৰণৰ চাৰিশ পাঁচশ মিটাৰমান এতিয়াও কৰিমগঞ্জতে খালী হৈ আছে গতিকে এই মুহূৰ্তলৈকে কেন্দ্ৰীয় চৰকাৰে ভাৰত চৰকাৰে বিজেপি চৰকাৰে অসমৰ বাংলাদেশ অসম আৰু বাংলাদেশ ভাৰত আৰু বাংলাদেশৰ অসমৰ অংশটোৰ সীমা এতিয়া পৰ্যন্ত চিল কৰিব পৰা নাই কেন্দ্ৰীয় গৃহমন্ত্ৰী এজনে মিছা কথা কোৱাটো দুৰ্ভাগ্যজনক আৰু এনেকুৱা বক্তব্য প্ৰদান কৰি অসমৰ মানুহক বিপথে পৰিচালিত নকৰিবৰ কাৰণে আমি অক অমিত শ্বাহক সকীয়াই দিছোঁ